বনাই ষ্টুডিঅ'ত মই কবৰী আৰু দিব ওলাইছোঁ আজিৰ দিনটোৰ বাতৰি শিৰোনাম। আৰু আজি অক্টোবৰৰ 13 তাৰিখ, আহিন মাহৰ 26 তাৰিখ আৰু আজি মঙলবাৰ। আৰু আজিৰ দিনটোৰ বাতৰি কাকতত কি কি বাতৰি আৰু শিৰোনাম দখল কৰিছে চাওঁ আহক। প্ৰথমে হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা বাতৰি কাকতখন। আৰু নিয়মীয়া বাৰ্তা বাতৰি কাকতত শিৰোনাম দখল কৰিছে উপ পৰিদৰ্শক পৰীক্ষা কেলেংকাৰীৰ চাঞ্চল্যকৰ মূৰ। আৰু প্ৰতিদিনৰ দৰে আজিও ব্যতিক্ৰম নহয়। আৰু আজিও শিৰোনাম দখল কৰিছে ডি এছ আই কেলেংকাৰী। সেই বাতৰি শিৰোনাম দখল কৰিছে এছপি কুমাৰ সঞ্জিত কৃষ্ণক মাৰাথন জেৰা। আৰু অক্ষয় টেলিকমিউনিকেশ্যনৰ ধৃত অংশীদাৰ ৰুবুল হাজৰিকাৰ স্বীকাৰোক্তিৰ ভিত্তিত এছপি কৃষ্ণক সোধা পোছা আৰু শীঘ্ৰেই গ্ৰেপ্তাৰৰ সম্ভাৱনা সঞ্জিত কৃষ্ণ। আৰু 18 ছেপ্টেম্বৰত সঞ্জিত কৃষ্ণৰ বাসভৱনৰ পৰা প্ৰশ্নকাকতৰ মোবাইলেৰে ফটো তুলিছিল ৰুবুল হাজৰিকাই। আৰু বিশেষ শাখা কাৰ্যালয়তো এতিয়া জেৰা সঞ্জিত কুমাৰক। আৰু এছ আই নিযুক্তিৰ বেহাত জড়িত হ'ল ৰাজ্যৰ মুখ্য সচিবৰ ভাতৃ। আৰু কৰিমগঞ্জৰ এ এছ পি প্ৰশান্ত কুমাৰ দত্তকো জেৰা তদন্তকাৰীৰ সংস্থাৰ। আনফালে তাৰ সমান্তৰালকৈ আছে নলবাৰীত ধৃত দালাল প্ৰণৱ শৰ্মাৰ কল টেপিঙত বিস্ফোৰক তথ্য। আৰু এছ আই নিযুক্তিৰ তালিকাত আছিল হাই প্ৰফাইল বিজেপি নেতাৰ 4 আত্মীয়। আৰু লতা ফাৰ্মাচীৰ স্বত্বাধিকাৰী আছিল প্ৰণৱ শৰ্মাৰ পৰীক্ষাৰ্থীৰ পৰা সংগ্ৰহ কৰিছিল ধন। আৰু এই বাতৰিৰ শিৰোনাম দখল কৰিছে আনফালে এক ইতিবাচক খবৰ বুলি ক'ব লাগিব, যি 2019 চনৰ 1 ছেপ্টেম্বৰত সংঘটিত হৈছিলে এক বৰ্বৰ কাণ্ড, ডক্টৰ দেবেন দত্তৰ হত্যাকাণ্ড। আৰু কালি সেই হত্যাকাণ্ডৰ ঐতিহাসিক ৰায় প্ৰদান কৰা হৈছে। আৰু সম্পূৰ্ণ এবছৰ পিছত ন্যায় লাভ কৰিছে ডাক্তৰ দেবেন দত্তই। আৰু যোৰহাট জিলা সত্ৰ আদালতে দিলে ঐতিহাসিক ৰায়দান। আৰু ডাক্তৰ দেবেন দত্ত হত্যাকাণ্ডত জড়িত 25 অভিযুক্তক দোষী সাব্যস্ত কৰিছে আদালতে। আৰু 31 জনক দোষমুক্ত কৰিছে। আৰু 19 অক্টোবৰত ঘোষণা কৰা হ'ব শাস্তি। আৰু 10 দিনত তদন্ত সামৰি যোৰহাট আৰক্ষীয়ে দাখিল কৰিছিল 602 পৃষ্ঠাৰ অভিযোগনামা। আৰু যি 32 গৰাকী অভিযুক্ত আছিলে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। আৰু তাৰে এজন বিচাৰ প্ৰক্ৰিয়া চলি থাকোঁতে মৃত্যু ঘটিছিলে। আৰু বাকী থকা 31 জনৰ 6 জনক দোষমুক্ত কৰিছে আদালতে। আৰু বাকী যি আছিলে 25 জন, সেই তেওঁলোকৰ শাস্তি 19 অক্টোবৰত ঘোষণা কৰা হ'ব। আন এক বাতৰিলৈ আগবাঢ়িছোঁ। আৰু ইয়াতে উল্লেখ কৰিছে নতুন নিলাম উদ্ভাৱন। আৰু আমেৰিকান পল মিলগ্ৰম ৰবাৰ্ট উইলছনলৈ অৰ্থনীতিৰ নোবেল। আৰু এই বাতৰি শিৰোনাম দখল কৰিছে। আৰু 2018 বৰ্ষৰ এ পি এছ চিৰ মূল লিখিত পৰীক্ষাৰ ফলাফল ঘোষণা। আৰু 28 অক্টোবৰৰ পৰা হ'ব মৌখিক সাক্ষাৎকাৰ। আন এক বাতৰি শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতত। আৰু ইয়াতে উল্লেখ কৰিছে জনসংযোগৰ সেউজ সংকেত। আৰু হঠাৎ গোপনে দীঘলীয়া ছুটীত গ'ল দীবন ডেকাৰ পত্নী বিভা ৰাণী। আৰু নিযুক্তি কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ডৰ পত্নীৰ ছুটীৰ মঞ্জুৰৰ আঁৰত কোন? আৰু যিহেতু এতিয়া মূল অভিযুক্ত হিচাপে আচলতে চিনাক্ত হৈছে এছ আই কেলেংকাৰী দীবন ডেকা। আৰু তাৰ পিছতে কিন্তু হঠাৎ গোপনে দীঘলীয়া ছুটীত গ'ল দীবন ডেকাৰ পত্নী বিভা ৰাণী। আৰু এই বাতৰি চাঞ্চল্য বাতৰি শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত। আন এক বাতৰিলৈ আগবাঢ়িছোঁ। আৰু ইয়াতে উল্লেখ কৰিছে গুৱাহাটী আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক সীমান্ত ঠাকুৰীয়াৰ বিস্ফোৰণ। আছুৰ সভাপতি দীপাংকৰ মানসিক নিৰ্যাতন চলাইছে ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যক। আৰু আছুৰ সভাপতি সম্পাদকৰ বাবে ব্যৰ্থ হৈছে কা আন্দোলন। আৰু ৰাজনৈতিক দল গঠন সন্দৰ্ভত ৰাজ্যিক কাৰ্যনিৰ্বাহকত হোৱা নাই কোনো সিদ্ধান্ত। আন এক খুব গুৰুত্বপূৰ্ণ মন্তব্য স্থান পাইছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত। আৰু ইয়াতে উল্লেখ কৰিছে গুৱাহাটীৰ আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক সীমান্ত ঠাকুৰীয়াই এক বিস্ফোৰণ মন্তব্য আগবঢ়াইছে যে আছুৰ সভাপতি দীপাংকৰ মানসিক নিৰ্যাতন চলাইছে ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যৰ ওপৰত বুলি মন্তব্য কৰিছে। আৰু আছুৰ সভাপতি আৰু সম্পাদকৰ বাবে ব্যৰ্থ হৈছে কা আন্দোলন বুলিও মন্তব্য কৰিছে প্ৰাক্তন সাধাৰণ সম্পাদকগৰাকীয়ে। আন এক বাতৰিলৈ আগবাঢ়িছোঁ। মোদী চৰকাৰৰ বৃহৎ উৎসৱ উপহাৰ। আৰু কেন্দ্ৰীয় কৰ্মচাৰীলৈ 10,000 অগ্ৰিম ধন। আৰু এল টি চি কেছ ভাওচাৰ। আনফালে প্ৰশ্নকাকত ফাদিল হোৱা পৰীক্ষাৰ ফলাফল ঘোষণা। আৰু জলসিঞ্চনত চাকৰি জিলা পৰিষদৰ সদস্যৰ পত্নী মন্ত্ৰীৰ ঘনিষ্ঠৰ। আৰু পুৱা বাছনি সমিতি গঠন কৰি দুপৰীয়া দিলে ৰিজাল্ট। আন এক বাতৰিয়ে শিৰোনাম দখল কৰিছে প্ৰশ্নকাকত ফাদিল হোৱাৰ পিছতো পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে। আৰু এই পৰীক্ষা আছিলে জলসিঞ্চনৰ চাকৰি। আৰু জলসিঞ্চনত চাকৰি জিলা পৰিষদৰ সদস্যৰ পত্নী আৰু মন্ত্ৰীৰ ঘনিষ্ঠই লাভ কৰিছে। আৰু পুৱা বাছনি সমিতি গঠন কৰি দুপৰীয়া ৰিজাল্ট ঘোষণা কৰিছে।
আনেক বাতৰি আগবাঢ়িছো ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু বিজেপিৰে নিতৌ যোগাযোগ কৰি আছে বিপিএফৰ শীৰ্ষ নেতাই আৰু বিধায়ক পদত থকাৰ বাবে একাংশৰ যোগদানত কিছু পলম হ'ব বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে আনেক কালি আৰু অসম আৰক্ষীৰ এক বৃহৎ সফলতা বুলি ক'ব লাগিব কাৰণ অসম আৰক্ষীৰ জালত পৰিছিল কুখ্যাত গু মাফিয়া আদাম আলী আৰু সেই বাতৰি শিৰোনাম দখল কৰিছে আৰু তেওঁক দহ দিনৰ আৰক্ষী জিম্মালৈ লোৱা হৈছে আৰু আদমৰ মুখত এতিয়া আৰক্ষী বিষয়াৰ ৰাজনীতিকৰ নাম বুলিও প্ৰকাশ পাইছে আৰু আৰু ঘৰৰ পৰা জব্দ কৰা এমুনেশ্যন বক্স হেনানে বি এছ এফৰ বুলি প্ৰশ্ন উত্থাপন হৈছে আৰু জেহাদী চক্ৰৰেও জড়িত থকাৰ সন্দেহ কৰিছে আদাম আলীক আৰু আন এক বাতৰিলৈ আগবাঢ়িছো ক্রমশ উন্নত রাজ্যৰ করোনা পরিস্থিতি আৰু সোমবার 1,07,900 নমুনা পরীক্ষা করা হৈছিল আৰু তাৰ ভিতৰত পজিটিভৰ সংখ্যা আছিল 1,521 জনৰ আৰু নতুনকৈ আক্রান্ত হোৱা 10 গৰাকী লোকে প্ৰাণ হেৰুৱালে করোনার বাবে আৰু দক্ষিণ হালমাৰত প্ৰসূতি মাতৃ টেট শিক্ষয়িত্ৰীৰ মৃত্যু আন এক দক্ষিণ কোৰিয়াৰ বাতৰি শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত আৰু ইয়াতে উত্তৰ কোৰিয়াৰ বাতৰি আৰু ইয়াতে উল্লেখ কৰিছে উত্তৰ কোৰিয়াবাসীৰ আস্থাক মূল্য দিব নোৱাৰিলোঁ আৰু ৰিয়েলি চৰি আৰু এই মন্তব্য কৰিছে চকুলো টুকি ক্ষমা ভিক্ষা মাগিলে কিম জং উনে আৰু উত্তৰ কোৰিয়াৰ এক নায়ত্ববাদী শাসকৰ স্বীকাৰোক্তিক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু এইবাৰ হাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত বাতৰি কাকতখনৰ আৰু দৈনিক অগ্ৰদূত বাতৰিটো শিৰোনাম দখল কৰিছে যিহেতু এতিয়া মুখ্য সচিবৰ ভাতৃ এছ পিক জৰা কৰিছে সঞ্জিত কৃষাণৰ নাম সাঙুৰ খাইছে এছ আই কেলেংকাৰীত আৰু সেই বাতৰিৰ শিৰোনাম দখল কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে পুনৰ নলবাৰীত বহু বিতৰ্কিত এজন দালাল আৰক্ষীৰ জালত পৰিল আৰু ভাইৰেল অডিঅ'ক লৈ এতিয়া ব্যাপক চাঞ্চল্য আৰু নলবাৰীত সৰ্বাধিক 60 জনৰ চাকৰি নিশ্চিত বুলি দাবী জনাইছে প্ৰণৱ শৰ্মা আৰু দালালৰ মুখত বিজেপিৰ শীৰ্ষ নেতাৰ নামো ওলাইছে আন এক বাতৰিলৈ আগবাঢ়িছে এখন আলোকচিত্ৰ ইয়াতে শিৰোনাম দখল কৰিছে সংশোধিত নাগৰিকত্ব আইন বাতিলৰ দাবীত আছু আৰু 30 সংগঠনৰ মানৱ শৃংখল আৰু সোমবাৰৰ দৃশ্য এয়া মহানগৰীত সংশোধিত নাগৰিকত্ব আইন বাতিলৰ দাবীত আছু আৰু 30 সংগঠনে মানৱ শৃংখল কাৰ্যসূচী হাতত লৈছিলে আৰু এয়া এই দৃশ্য সোমবাৰৰ মহানগৰীত আন এক বাতৰিলৈ আগবাঢ়িছো নতুন নিলাম তত্ত্বৰে অৰ্থনীতিৰ নোবেল জয় কৰিছে দুই মাৰ্কিন অধ্যাপকে আৰু পল মিলগ্ৰাম আৰু ৰবাৰ্ট উইলছনলৈ যৌথভাৱে এই বঁটা প্ৰদান কৰা হৈছে আন এক বাতৰিলৈ আগবাঢ়িছো আৰু ইয়াতে উল্লেখ কৰিছে এক খুব শোকাৱহ ঘটনা সংঘটিত হৈছিলে সোমবাৰৰ দিনটোত আৰু ফেৰীৰ পৰা সৰি পৰিল আৰু চকুৰ সন্মুখতে ব্ৰহ্মপুত্ৰত উটি গ'ল অচিনাকি যাত্ৰীজন আৰু এই ঘটনা সংঘটিত হৈছে কালিৰ দিনটোত মাজুলীত ফেৰীৰ পৰা চকুৰ সন্মুখতে ব্ৰহ্মপুত্ৰত উটি গ'ল এগৰাকী অচিনাকি যাত্ৰী বুলি প্ৰকাশ পাইছে আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে বৰপেটাত অঘটন আৰু বৰপেটাৰ ঘটনা এটা শিৰোনাম দখল কৰিছে আৰু হাস্পাতালৰ দ্বিতীয় মহলাৰ পৰা জঁপিওৱাত মৃত্যু হৈছে এগৰাকী ৰোগীৰ আনফালে আৰক্ষীৰ এছ আই কেলেংকাৰীৰ চি বি আই তদন্তৰ দাবীত প্ৰতিবাদ আৰু বঙাইগাঁৱৰ গুদামত অগ্নিকাণ্ডৰ তদন্ত নোহোৱাৰ বাবেও এতিয়া তীব্ৰ ক্ষোভৰ সৃষ্টি হৈছে আন এক বাতৰিয়ালৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে উপভোক্তাৰ চাহিদা বৃদ্ধিৰ বিশেষ পদক্ষেপ আৰু দীপাৱলীৰ পূৰ্বে বিশেষ ভাত্তা কেন্দ্ৰীয় কৰ্মচাৰীলৈ আৰু বিদ্যালয় বন্ধৰ ফলত ভাৰতে হেৰুৱাব পাৰে 400 বিলিয়ন মাৰ্কিন ডলাৰ আৰু এই বাতৰি শিৰোনাম দখল কৰিছে দৈনিক অগ্ৰদূত বাতৰি কাকতখনত আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে কোকৰাঝাৰত বিজেপিৰ অনুসূচিত জনজাতি মৰ্চাৰ কাৰ্যনিৰ্বাহক আৰু বি টি চি নিৰ্বাচনত মূল প্ৰতিদ্বন্দ্বিতাত নাথাকে বি পি এফ বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে আৰু আন এক বাতৰিলৈ আগবাঢ়িছোঁ ইয়াতে উল্লেখ কৰিছে এইবাৰ দ্বিতীয় লহৰৰ খুন্দা আৰু কভিডৰ বিদায় উৎসৱ পতা চেক গণৰাজ্যৰ অৱস্থা এতিয়া তথৈবচ সমগ্ৰ ইউৰোপত পুনৰ কৰোণাৰ বিপদ ঘণ্টা আন এক বাতৰিলৈ আগবাঢ়িছো আৰু ইয়াতে উল্লেখ কৰিছে অন্তঃকণ্ডলৰ এতিয়া জৰ্জৰিত হৈছে ত্ৰিপুৰা চৰকাৰ আৰু মুখ্যমন্ত্ৰী বিপ্লৱৰ বিৰুদ্ধে অভিযোগ দিবলৈ দিল্লীলৈ ৰাওনা হৈছে বিজেপিৰ 12 বিধায়ক আৰু এইবাৰ হাতত তুলি লৈছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আৰু অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আন এক বাতৰিয়ে শিৰোনাম দখল কৰিছে এছ আই কেলেংকাৰীৰ পিছত কেন্দ্ৰীয় বিত্তমন্ত্ৰী সীতাৰমণে ঘোষণা কৰিলে উৎসৱৰ বতৰৰ উপহাৰ আৰু ৰাজ্যসমূহলৈ সুদবিহীন 12,000 কোটি টকাৰ ঋণ আৰু উত্তৰ পূবসহ 10খন ৰাজ্যলৈ 2,500 কোটি টকা ঘোষণা কৰিছে আৰু কেন্দ্ৰীয় কৰ্মচাৰীলৈ সুদবিহীন 10,000 টকাৰ আগধন আৰু এল টি চিৰ ধন পথ প্ৰতিৰক্ষা জল যোগানসহ 5 দপ্তৰলৈ 25,000 কোটি টকা ঘোষণা কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে
আর আনেক বাতরি আগবাড়ি ইয়াতে উল্লেখ করেছে জিএসটি পরিষদের বৈঠক উত্তপ্ত পরিস্থিতি আর কেন্দ্রের ঋণ প্রস্তাব অগ্রাহ্য করেছে নখন রাজ্যে। আনেক বাতরি স্থান পাইছে এখন আলোকচিত্র আছে প্রতিদিন বাতরিট শিরোনাম দখল করেছে গুয়াহাটির আসুয়ার 30 জনগোষ্ঠীয় সংগঠনের মানব শৃঙ্খল আর কা আর ইআইএ বাতিলর দাবিত গুয়াহাটির আসুর আর 30 সংগঠনের উত্তাল প্রতিবাদ আর 6 নং দফার প্রতিবেদন কার্যকরীকরণের দাবি জানাইছে ছাত্র সংগঠনে। আর লুরিনের হুঙ্কার যে প্রতিবাদী কণ্ঠ রুদ্ধ করে সম্পদ লুণ্ঠনের পরিকল্পনা সহ্য করা নহব। আর যে সঞ্জিত কৃষ্ণক যে মারাথন জেরা চলাইছে সেই বাতরির শিরোনাম দখল করেছে প্রতিদিন বাতরি কাকতখন। আর আরক্ষী উপ পরিদর্শক নিযুক্তি পরীক্ষার প্রশ্ন কাকত করিমগঞ্জের প্রায় ফাঁদি লৈছিল বলে প্রকাশ পাইছে। আর এএসপির কাণ্ডত এটা আরক্ষীর জোকারণি আর সঞ্জিত কৃষ্ণ জুনিয়র পি কেক মারাথন জেরা আর সঞ্জিত কৃষ্ণর দুটা মোবাইল ফোন জব্দ করেছে আর তদন্তর আওতা দেড় রক্ষী আর যিকোনো মুহূর্ততে হব পারে গ্রেফতার। আর এএসপি প্রশান্ত দত্তক মুখ্য কার্যালয়ক নজনাক জেলার বাহির রাখিছিল এসপিয়ে। আন এক বাতরি স্থান পাইছে আরক্ষীর তদন্ত উলাইছে বিস্ফোরক তথ্য আর এসপি সঞ্জিতর পরাই প্রশ্ন কাকত পাইছিল রুবুল হাজরিকা। আর খুব গুরুত্বপূর্ণ বাতরি এটা শিরোনাম দখল করেছে প্রতিদিন বাতরি কাকতখন। আর ইয়াতে স্পষ্টক প্রকাশ পাইছে যে এসপি সঞ্জিত কৃষ্ণর পরাই প্রশ্ন কাকত পাইছিল রুবুল হাজরিকা আর জুনিয়র পি কে নিজ হাতে প্রশ্ন কাকত দিছিল সিনিয়র পি কেক। আর নলবারীত গ্রেপ্তার ফার্মাসির স্বত্বাধিকারী আর দীবনক কারাগারলে প্রেরণ করা হয়েছে। আন এক বাতরি আগবাড়ি আর ইয়াতে উল্লেখ করেছে লক্ষিমপুরত সিপিআইরে কংগ্রেসের মিত্রত আর জেলাখনের চারি সমষ্টিত ঐক্যবদ্ধভাবে যুঁজার ঘোষণা করেছে আর লক্ষিমপুর বাতরি শিরোনাম দখল করেছে। গুয়াহাটি হাইকোর্টের সেউজ সংকেতর পিছত তৎপরতা জলসিঞ্চনের 397টা পদর বিতর্কিত পরীক্ষার ফলাফল ঘোষণা করা হয়েছে আর ব্ল্যাকলিস্টেড এপোটেকক বাছনির দায়িত্ব দিয়াক এটা গোচর তরা প্রার্থীর আদালতত তথ্য। আর এস আই কেলেঙ্কারী দালাল সঞ্জীব শর্মার ঘর উদ্ধার হয়েছিল জলসিঞ্চনের বাছনি পরীক্ষারও এডমিট কার্ড। আনফালে ডাক্তর দেবেন দত্তর বর্বর হত্যার গোচর 25 অভিযুক্তক দোষী সাব্যস্ত করা হয়েছিল কালির দিন। আর সেই বাতরি শিরোনাম দখল করেছে প্রতিদিন বাতরি কাকতখন। আর 6 জন দোষমুক্ত ঘোষণা করা হয়েছে আমি ইতিমধ্যে জানাইছো। আর যে বাকি থাকা 25 জন অভিযুক্তর শাস্তি ঘোষণা করা হব 19 অক্টোবর তারিখে। আন এক বাতরি স্থান পাইছে আর 2021ত বরাকর 15খন আসনেই পাব কংগ্রেসে আর নির্বাচনী রণসিংহা বজা রিপুন বরাই ঘোষণা করেছে। আর কাছার কাগজ কলর সন্মুখত উত্তাল প্রতিবাদ সাব্যস্ত করেছে কংগ্রেসে। আর সরকার গঠন হলে দারিদ্র্য সীমারেখার তলর পরিয়ালক মাহে 7,500 টাকা কই দিয়ার প্রতিশ্রুতি করেছে রিপুন বরাই। আর সরকার হলে কৃষকর সকল ঋণ রেহাই দিব বলে মন্তব্য করেছে রিপুন বরাই। আর এবার হাতত তুলি লৈছো আমার বাতরি কাকতখন। আর ইয়াতে প্রথমে শিরোনাম দখল করেছে রাজ্যিক চিড়িয়াখানাত কালি এক প্রতিবাদর সৃষ্টি হয়েছিল যে ঘটনা সংঘটিত হয়েছিল কালির দিন সোমবার দিন। আর সেই বাতরি শিরোনাম দখল করেছে আমার বাতরি কাকতখন। আর রাজ্যিক চিড়িয়াখানাত নাটক আর ক্ষুব্ধ বনমন্ত্রী পশুপ্রেমী আর বাঘক আর গরু খাবলে নিদিয়ে উগ্র হিন্দুত্ববাদীয়ে কারণ রাজ্যিক চিড়িয়াখানার প্রবেশ দ্বারত উগ্র হিন্দুত্ববাদীর ধর্ণা সোমবার দৃশ্য। এই আলোকচিত্রখনে স্থান পাইছে এখন মাংসবর্তী গাড়ি জব্দ করেছিল প্রতিবাদকারী আর গো মাংস থাকার সনে করা হয়েছিল। আর তার পিছতে আর এটা এই বাতরি শিরোনাম দখল করেছে বাঘক আর গরু খাবলে নিদিয়ে কারণ গাড়িখন ইতিমধ্যে জব্দ করেছিল উগ্র হিন্দুত্ববাদী সদস্য। আন এক বাতরি আগবাড়ি আর ইয়াতে উল্লেখ করেছে 5 মন্ত্রীর নামও জড়িত হয়েছে এস আই কেলেঙ্কারিত আর আত্মসমর্পণের প্রস্তুতি করেছে অক্সাই সান্ডে যেহেতু অক্সাই টেলিকমিউনিকেশনের স্বত্বাধিকারীর নামও সাঙুর খাইছিল এস আই কেলেঙ্কারিত তথাপি বর্তমানে আটক করবল সক্ষম হওয়া নাছিল। কিন্তু তার পিছতে এই বাতরি শিরোনাম দখল করেছে যে আত্মসমর্পণের প্রস্তুতি চলাইছে অক্সাই সান্ডে। আর আন এক বাতরি আগবাড়ি আর ইয়াতে উল্লেখ করেছে মাজুলীর ঘাটত পুনর অঘটন আর ফেরির পর পিছলি সন্ধানহীন যুবক আর মাজুলীত যে শুকাব ঘটনা সংঘটিত হয়েছিল সেই বাতরি শিরোনাম দখল করেছে। আর ব্রহ্মপুত্রত সন্ধানহীন যুবকর সন্ধানত এটা অভিযানকারী দল। আনফালে উচ্ছেদ তেজ দি মাটি নিদিও ধনীরে এটা উত্তাল গহপুর আর উচ্ছেদর বিরুদ্ধে মিচিং জনগোষ্ঠীর শ শ লোকর প্রতিবাদ আর গহপুরের এই আলোকচিত্র আর প্রতিবাদ সাব্যস্ত করেছে। আর কেছে যে উচ্ছেদ তেজ দিম কিন্তু মাটি নিদিও ধনীরে এটা উত্তাল গহপুর আর উচ্ছেদর বিরুদ্ধে মিচিং জনগোষ্ঠীর শ শ লোকে এটা প্রতিবাদ সাব্যস্ত করেছে।
আনেক বাতৰি হিউনাম দখল কৰিছে ৰিয়ানৰ বিহুনা সেতিয়া আইপিএলৰ আলুৰণ আৰু টুক দেখি মুৰগা বুলি আলোকচিত হৈ পাইছে আৰু তলত লিখিছে যে টুক দেখি মুৰগা আৰু ডুবাই খেলপথাৰ দেওবাৰে ৰিয়ানৰ বিহুনা আৰু ইবাহাত তুলি লৈছে দৈনিক জনমভূমি বাতৰি কাউটখন আৰু দৈনিক জনমভূমি বাতৰি কাউটখনত হিউনাম দখল কৰিছে রাজনৈতিক দল গঠনক কেন্দ্র করে আছো তীব্র মতদ্বন্দ্ব আর পদত্যাগী কার্যনির্বাহকর সদস্য হিমান্ত ঠাকুরিয়ার গুরুত্বপূর্ণ অভিযোগ উত্থাপন করেছিল আর আছোর দুটা ফৈরর সৃষ্টি হয়েছে আর আছোর সভাপতি সম্পাদকে এক নায়কত্ববাদ চলাইছে বলে মন্তব্য করেছিল প্রাক্তন সভাপতিগাকে আর আছো নেতায় কা আন্দোলনক রাজনৈতিক হাতিয়ার হিসাবে লৈছিল আর দল গঠনের কথা আছোর মজিয়াত আলোচনা হওয়া নাছিল আর দীপাঙ্কর নাথে সমুজ্জ্বল কুমার ভট্টাচার্যর উপর মানসিক নির্যাতন চলাইছে বলে মন্তব্য করেছে হিমান্ত ঠাকুরিয়ায় আর এলাগি করেছে বলে মন্তব্য করেছে আর একাধিক নেতার আছোর পৰা পদত্যাগ আন এক বাতৰি আছে অধিবেশন নহওঁতে লুৰিণ জ্যোতিৰ ঘোষণা যে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই ব্যক্তিগত কাৰণত আছো এৰাৰ কথা চলি আছে আৰু কোনো ব্যক্তি বিশেষক লৈ আছোৰ চিন্তা প্ৰতিফলিত নহয় বুলি মন্তব্য কৰিছে লুৰিণ জ্যোতি গগৈয়ে আনফালে চিকিৎসক দেৱেন দত্ত হত্যাকাণ্ডৰ যি ঐতিহাসিক ৰায় আন সেই বাতৰি শিৰোনাম দখল কৰিছে দৈনিক জনমভূমি বাতৰি কাকতখনত আর ইয়াতে উল্লেখ করেছে যে AIUDFতে সীমাবদ্ধ কংগ্রেসের মহাজোট আর বাওশক্তি নিশকটিয়া জাতীয় পরিষদ আর রাইজর দলেও করলে হতাশ আর বিপরীতে নির্বাচনী রাজনীতি কৌশলের আগবাইছে বিজেপিয়ে আর বিটিআরর বাহিরের বড় শক্তিক নিজের অধীনলৈ আনিলে প্রার্থী দিব সংখ্যালঘু অধ্যক্ষিত সমষ্টিটো আর তিওয়ার আভা মিসিং লগত আছে আর বিটিআরটো এটা পেলাইছে জাল আর মিশন একক লো এটা সন্তর্পণে খোঁজ দিছে বিজেপি আর বাতরি শিরোনাম দখল করেছে দৈনিক জনভূমি বাতরি কাউটখন যেহেতু বিধানসভার নির্বাচন সমাগত আর এটা সকলে নিজের নিজের রণকৌশল আরম্ভ করেছে আর মোদী সরকার আন এক সাহায্য আসনি ঘোষণা করেছে আর কেন্দ্রীয় কর্মচারী লাভ করব ঋণমুক্ত 10,000 টাকার বিশেষ উৎসব ঋণ আর ভ্রমণ নকলেও LTCর বাবদ নগদ ধন লাভ করব আর রাজ্য সমূহলৈ 12,000 কোটি টাকার সুদবিহীন ঋণ ঘোষণা করেছে কেন্দ্র সরকারে আর উত্তর পূর্বাঞ্চলের প্রতিখন রাজ্যে লাভ করব 200 কোটি টাকা কয় আনেক বাতৰি শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে প্ৰাৰ্থিত্ব হেৰুৱাৰ ভয় আৰু নিজ নিজ সমষ্টিত সোমাই পৰিছে বিজেপিৰ বিধায়ক আৰু সমষ্টিত উন্নয়নৰ কাম আৰু জনপ্ৰিয়তা বৃদ্ধিৰ চেষ্টা কৰিছে কিয়নো ইয়াতে উল্লেখ কৰিছে যে প্ৰাৰ্থিত্ব হেৰুৱাৰ ভয় আৰু তাৰ পিছতে এতিয়া নিজ নিজ সমষ্টিত সোমাই পৰিছে বিজেপিৰ বিধায়কসকল আন এক বাতৰি আগবাঢ়িছো লখিমপুৰত বিজেপি গণশক্তিৰ সংঘাত তুংগত আৰু 2021 চনত নৱদলে ঢকুৱাখনাৰ পৰা উৎখাত কৰাৰ হুংকাৰ আৰু অৰুণোদয় আঁচনিত ব্যাপক অনিয়মৰ অভিযোগ গণশক্তিৰ যিহেতু আমি ঈশান নিউজত প্ৰকাশ কৰিছিলোঁ যে লখিমপুৰত অৰুণোদয় আঁচনিৰ নামত বৃহৎ কেলেংকাৰী সৃষ্টি হৈ আছে ঢকুৱাখানাত কেলেংকাৰী সৃষ্টি হৈ আছে আৰু তাৰ পিছতে এতিয়া এই বাতৰি শিৰোনাম দখল কৰিছে আৰু ঢকুৱাখানাৰ পৰা উৎখাত কৰাৰ নৱদলে উৎখাত কৰাৰ হুংকাৰ দিছে আৰু অৰুণোদয় আঁচনিত ব্যাপক নিয়মৰ অভিযোগ তুলিছে গণশক্তিয়ে আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে 5-6 মাহ অসমত থাকিও নাপালে কোনো কৰ্ম সংস্থাপন আৰু কৰোণাৰ বাবে প্ৰাণৰ মমতা নিজ ৰাজ্যলৈ ঘূৰি আহিছিল কিন্তু উজনি নামনিৰ পৰা দৈনিক সহস্ৰাধিক যুৱকৰ বহিগমন আৰু ৰেল বিমানৰ এতিয়া যাত্ৰীৰ ভিৰ আৰু কৰ্মৰ সন্ধানত পুনৰ অসমৰ যুৱকৰ বহিৰাজ্যলৈ যাত্ৰা আৰু দেশত খোল খাইছে প্ৰায়বোৰ উদ্যোগ হোটেল ৰেষ্টুৰাঁ আর এবার তুলি লৈছো অসমীয়া খবর বাতৰি কাউটখন আর অসমীয়া খবর বাতৰি কাউটখনত শিৰোনাম দখল কৰিছে যে আছোত অন্তঃকণ্ডল চলি আছে সেই বাতৰি শিৰোনাম দখল কৰিছে আর ইয়াতে উল্লেখ কৰিছে আছোত দীপাঙ্কৰ লুৰিণৰ এক নায়কত্ববাদ বুলি শিৰোনাম দখল কৰিছে অসমীয়া খবর বাতৰি কাউটখনত আন এক বাতৰি আগবাঢ়িছো অবশেষত মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব সঞ্জয় লুহিয়াক ৰাজ্য চৰকাৰৰ অব্যাহতি আনফালে ৰাজমাতা সিন্ধিয়াৰ জন্ম শতবাৰ্ষিকীত 100 টকীয়া মুদ্ৰা মুকলি কৰিলে প্ৰধানমন্ত্ৰী আৰু সোমবাৰ দিনটোত নতুনকৈ দেশত প্ৰচলন হল 100 টকীয়া মুদ্রা আর রাজমাতা সিন্ধিয়ার জন্ম শতবার্ষিকীত মুক্তি করা হয় এই 100 টকীয়া মুদ্রা আর এই বাতরি শিরোনাম দখল করেছে অসমীয়া খবর বাতরি কাউটখনত আনহাতে শিরোনাম দখল করেছে ডক্টর দেবেন দত্ত হত্যাকাণ্ডর যে ঐতিহাসিক রায়দান সেই বাতরি শিরোনাম দখল করেছে অসমীয়া খবর বাতরি কাউটখনত আন এক গুরুত্বপূর্ণ বাতরির স্থান পাইছে আর করিমগঞ্জের সদ্যবদলি SP কুমার সঞ্জিত কৃষ্ণক CID জেরা আর ছুটিত গল অতিরিক্ত আরক্ষী অধীক্ষক প্রশান্ত দত্ত আর রুবুল আলীর স্বীকারোক্তিয়ে তুলিছে জোকারণি আর শীঘ্রে গ্রেপ্তার হব প্রশ্নকাকত ফাদিলর মূল খলনায়ক বলে মন্তব্য করেছে DGP ভাস্কর জ্যোতি মহন্তয়
আনেক বাতৰিয়ে স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে নিউজ চেনেল দুটাই অহালিন শব্দৰে বলিউডক অপমান কৰাৰ অভিযোগ আৰু অর্ণব গোস্বামী ৰিপাব্লিক টিভি টাইমছ নাওৰ মুখ বন্ধ কৰিবলৈ এটা ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে বলিউডৰ ৰথি মহাৰথী কাৰ নিউজ চেনেল দুটাই অহালিন শব্দৰে বলিউডক অপমান কৰাৰ এটা অভিযোগ তুলিছে বলিউডৰ ৰথি মহাৰথীয়ে আনেক বাতৰি আগবাঢ়িছো প্ৰধানমন্ত্ৰী গ্ৰাম সৰক যোজনা চতুৰ্দশ আৰু পঞ্চদশ বিত্তীয় আয়োগৰ পুঁজিৰ সদব্যৱহাৰত গুৰুত্ব আৰু কেন্দ্ৰীয় চৰকাৰ প্ৰতিখন আঁচনি ক্ষিপ্ৰ ৰূপায়ণ কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আনেক খুব ভয়ানক বাতৰি শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে অষ্ট্ৰেলিয়াৰ গৱেষকৰ এক ভয়ংকৰ প্ৰতিবেদন আগবঢ়াইছে অষ্ট্ৰেলিয়াৰ গৱেষকে আৰু তেওঁ উল্লেখ কৰিছে যে টকা আৰু স্মাৰ্টফোনত 28 দিনলৈ সক্ৰিয় হৈ থাকে কৰোণা ভাইৰাছ আৰু এই বাতৰি শিৰোনাম দখল কৰিছে আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে যে জেললৈ প্ৰেৰণ দিবন ডেকাক আৰু চি আই ডিৰ জিম্মাত আছে এতিয়া ৰূপম তাৰিণী প্ৰদীপ আৰু মঞ্জিত আৰু দিবন ডেকাক এতিয়া জেললৈ প্ৰেৰণ কৰা হৈছে আৰু এছ আই চাকৰি ভাইৰেল অডিঅ' টেপ আৰু নলবাৰীত গ্ৰেপ্তাৰ হৈছে দালাল শিক্ষক প্ৰণৱ শৰ্মা আৰু এইবাৰ হাতত তুলি লৈছো দৈনিক অসম বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে লুৰিণজ্যোতি গগৈৰ এক চাঞ্চল্যৰ মন্তব্য শিৰোনাম দখল কৰিছে দৈনিক অসম বাতৰি কাকতখনত আৰু ইয়াতে উল্লেখ কৰিছে যে সমুজ্জ্বলক আঁচুৰ পৰা বিদায়ৰ আলোচনা চলিছে বুলি এক খুব চাঞ্চল্যৰ মন্তব্য যি লুৰিণজ্যোতি গগৈয়ে দাঙি ধৰিছিলে সেই মন্তব্য শিৰোনাম দখল কৰিছে দৈনিক অসম বাতৰি কাকতখনত আৰু আন এক বাতৰিয়ে স্থান পাইছে সংবিধান অৱমাননাৰ অভিযোগেৰে একাংশ নেতাৰ পদত্যাগ আৰু আঁচুত এতিয়া উলম্ব বিভাজন আৰু নিৰ্বাচনী বতৰৰ ঠেৰেকনি আৰু আজমল বদৰুদ্দিন আজমল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাকযুদ্ধ অব্যাহত আৰু এই বাতৰি শিৰোনাম দখল কৰিছে আনফালে বড়ো কছাৰী স্বায়ত্ব পৰিষদ আৰু ষষ্ঠ অনুসূচী জনজাতীয় পৰিষদৰ বাহিৰৰ বড়োগাঁও সোমাব আৰু উন্নয়নৰ শিতানতেহে এটকাও নাই বুলি ইয়াতে প্ৰকাশ পাইছে লগতে গণশক্তি অগপৰ দৰে হাগ্ৰামাৰ দলৰ অৱস্থা হ'ব আৰু বি পি এফৰ কেইবাজনো নেতা অচিৰেই বিজেপিত যোগদান কৰিব বুলি মন্তব্য কৰিছে ৰঞ্জিত দাসে আন এক বাতৰি আছে সমান্তৰালকৈ বি টি আৰৰ ভিতৰে বাহিৰে এতিয়া তৎপৰ এপছু আৰু ইউ পি পি এল আৰু লক্ষ্য নিৰ্বাচন সহায়ক হ'ব বিজেপিৰ আৰু প্ৰশ্নকাউতৰ ফটো ল'বলৈ দিছিল ৰুবুল হাজৰিকাক আৰু কুমাৰ সঞ্জিত কৃষ্ণক সোধাপোছা অব্যাহত ৰাখিছে আৰু নলবাৰীত পুনৰ এজনক আটক কৰা হৈছে এছ আই কেলেংকাৰীৰ লগত জড়িত আৰু লক্ষাধিক পৰীক্ষাত চিনাক্ত হ'ল 1521 কভিড ৰোগী আৰু কালিৰ দিনটোত 1,07,900 লোকৰ কভিড টেষ্ট কৰা হৈছিলে আৰু তাৰ ভিতৰত কিন্তু পজিটিভৰ সংখ্যা ওলাইছিলে 1,521 আৰু ৰাজ্যত পুনৰ কৰোণাই কালিৰ দিনটোত প্ৰাণ কাঢ়ি নিলে 10 লোকৰ আৰু এইবাৰ হাতত তুলি লৈছো দ্য আছাম ট্ৰিবিউন আৰু ইয়াতে প্ৰথমে উল্লেখ কৰিছে কোৰ্ট ফাইন্স 25 গিল্টি এণ্ড টিয়ক টি ষ্টেট ডক্টৰ লিন সিং কেছ আৰু ৰাজনাথ সিং ইনাগুৰেটছ 44 ব্ৰিজেছ ইন বৰ্ডাৰ এৰিয়াছ আৰু বৰ্ডাৰ ডিছপিউট এপিয়াৰ্ছ টু বি পাৰ্ট অফ মিছন টু ক্ৰিয়েট ডিছপিউট চি আই ডি চামন্স এ পি এছ অফিচাৰ ইন এছ আই ৰিক্ৰুটমেণ্ট স্কেম আৰু এয়া আছিল ৰাজ্য কেইখনমান আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতত কি বাতৰি শিৰোনাম দখল কৰিলে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবৰীয়ে বিদায় লৈছোঁ ধন্যবাদ